জুবিন গাৰ্গৰ আকাশলংঘী জনপ্ৰিয়তাৰ কাৰণ কি? জুবিন গাৰ্গৰ এই গীতটো কিয় ইমান জনপ্ৰিয়? জুবিন গাৰ্গৰ এই গীতটোত কি মন্ত্ৰ লুকাই আছে? কেৱল অসমেই নহয়, সমগ্ৰ দেশজনে এই গীতটোৰেই আন্দোলন কৰিছে। বিদেশত বহু বাঙালী এই গীতটোৰ জৰিয়তে আন্দোলন কৰিছে। কৌতূহলজনক কথাটো হ'ল, এই গীতটোৰ অৰ্থ কি? জুবিন গাৰ্গৰ অকাল মৃত্যুত সমগ্ৰ অসমতে শোক আৰু দুখৰ ৰেখাপাত হৈছে। শোকৰ এই ঘণ্টাত তেওঁৰ গীতটো পুনৰ ভাইৰেল হৈ পৰিছে। যদি জীৱনৰ ৰংবোৰে লুকা-ভাকু খেলে, যদি আশাৰ চাকি দি উমি উমি চলে, তথাপিও বন্ধু আগুৱাই যাবা। কেৱল অসমেই নহয়, সমগ্ৰ দেশজনে এই গীতটোৰেই আন্দোলন কৰিছে। দেশ বিদেশত বহু বাঙালী আন্দোলন কৰিছে। কৌতূহলজনক কথাটো হ'ল, এই গীতটোৰ অৰ্থ কি? আচলতে এই গীতটি অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ জনসাধাৰণৰ বাবে প্ৰেৰণা হৈ পৰিছে মাথো এটা কাৰণত। অৰ্থাৎ এই গীতটোত জুবিনে জীৱনৰ উত্থান পতনৰ মাজতো আশা বচাই ৰখাৰ কথা কৈছে। গীতটোৰ অৰ্থ হ'ল, যিমানেই আন্ধাৰ নহওক কিয়, জীৱনত যিমানেই সুখ দুখ নাথাকক কিয়, আশাৰ দীপটো নুমাবলৈ দিয়া উচিত নহয়। আমি দৃঢ় মনোবল লৈ আগবাঢ়িব লাগিব। জীৱনৰ প্ৰতিটো প্ৰতিকূলতাক জয় কৰি অৱশেষত শান্তি আৰু পূৰ্ণতা লাভ কৰা সম্ভৱ। সাম্প্ৰতিক প্ৰেক্ষাপটত এই গীতটো যেন আৰু অধিক প্ৰাসংগিক হৈ পৰিছে। আৰ্থিক অনিশ্চয়তা, ৰাজনৈতিক উত্তেজনা, প্ৰযুক্তিগত পৰিৱৰ্তন হওক বা ব্যক্তিগত সংকটেই হওক, প্ৰতিটো স্তৰতে মানুহে আশা আৰু সাহসৰ সুৰ বিচাৰি পায়। বিশেষকৈ উত্তৰ পূব ভাৰতৰ কিছু অংশত যিবোৰ শেহতীয়া বান আৰু ভূমিস্খলন, কৰ্মসংস্থাপনৰ উত্তেজনা বা ৰাজনৈতিক সংঘাতৰ প্ৰাকৃতিক দুৰ্যোগে বিধ্বস্ত কৰি তুলিছে, এই সময়ত জুবিন গাৰ্গৰ কণ্ঠই মানুহৰ মনলৈ নতুন প্ৰেৰণা কঢ়িয়াই আনিছে। মনোবিজ্ঞানীসকলেও কৈছে, সংগীতে প্ৰায় হতাশা দূৰ কৰাত আৰু সংগ্ৰামত শক্তি প্ৰদান কৰাত ফলপ্ৰসূ ভূমিকা পালন কৰে। জুবিনৰ গীতবোৰে সেই শক্তিৰ উৎস হৈ পৰিছে। মানুহক সোঁৱৰাই দিছে যে ৰাতি যিমানেই আন্ধাৰ নহওক কিয়, সুৰ আহিব। সংগীত প্ৰেমীসকলৰ মতে এই গীতটো কেৱল মধুৰ সুৰেই নহয়, বৰ্তমান সময়ৰ বাবে এক দৰ্শন। জীৱনটো এক ৰঙীন কেনভাছ, সুখ দুখ আনন্দ আৰু যন্ত্ৰণা সকলো ইয়াৰ পূৰ্ণতা। আৰু সেই পূৰ্ণতা বিচাৰি উলিয়াবলৈ এটাই উপায় আছে, অটলভাৱে আগবাঢ়ি যোৱা। আৰু কমেন্টৰ জৰিয়তে জয় জুবিন দা বুলি কমেন্ট কৰি যাব। জীৱনৰ ৰংবোৰে লুকা-ভাকু খেলে, যদি আশাৰ চাকি উমি উমি জ্বলে, তথাপি বন্ধু আগুৱাই যাবা, তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা, পিছলৈ ঘূৰি নাচাবা। নিজে চাব, বেলেগক দেখাৰ সুবিধা কৰি দিব। লুকা-ভাকু খেলে, যদি আকাশ চাকি উমি উমি জ্বলে, তথাপিও বন্ধু আগুৱাই যাবা, তথাপিও বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা, পিছলৈ ঘূৰি যদি জীৱনৰ ৰংবোৰে লুকা-ভাকু খেলে, যদি আশাৰ চাকি উমি উমি জ্বলে, তথাপি বন্ধু আগুৱাই যাবা, তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা, পিছলৈ ঘূৰি নাচাবা।